हाय एवरीवन, वेलकम टू माय चैनल। एंड आज वीडियो तो करिसो काजिरंगात। एटा सडन आमार विजिट होल काजिरंगाले आरु एटु व्यू तो अहार कथा नासिले। असलते गुटे बस्तुखिनिये अनप्लेन्ड हय। मोर बा आहिसे बेंगलोर परा आरु जेतु आमि जाना नासिलु काली आमाक सरप्राइज दिसे घपके आहि उलाइ दिले चकुर आगत। मय तो माने आचरित তাহাতি আহি আছে গাড়ীৰে বেংগালোৰৰ পৰা যোৰহাটলে। গোটেইখিনি কম বাৰু বিশেষকৈ কেনেকৈ আহিলে। তো তাহাতি লগ ধৰাৰ কাৰণে আজি আমি কাজিৰঙা আহিলোঁ। মাহঁতো আহিছে, আয়ুষ আহিছে, বাহঁত আহিছে আৰু ধুনীয়া আয়োৰা ৰিজৰ্ট ইয়াতে আছোঁ। অলপমান গৰম হয় আজি, চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু কেনেকুৱা পালে নিশ্চয় জনাব। তুমি কোৱা ক'ত পালোঁ আৰু আমাৰ লগত কোন কোন আহিছে সেইটো কৈ দিয়া। আমাৰ লগত এবিবা আহিছে, আমাৰ লগত এবিবা আহি আছে। পোৱাহি নাই? অঁ পোৱাহি নাই। এইটো গাড়ীত আহি আছে আৰু আৰু 10 মিনিট আছে। আচ্ছা, আৰু আমাৰ লগত এই বৌ আহিলে। পাই গ'লে নেকি? পাই গ'লে। ইমান জলদি কতা? এইয়া এবিবা। ভাল লাগিছে আৰু আয়ুষৰ মিলে ন? বিউটিফুল আয়োৰা ৰিজৰ্ট, খুব ধুনীয়া ভিউটো। আমি আহিলোঁ, সেই আয়ুষত ওলাইছে জীপ চাফাৰীলৈ। মোৰ যাবলৈ ইচ্ছা নাই, কেইদিনমান আগতে আহিছিলোঁ মাত্ৰ। মই জাষ্ট এনেই আউটিঙৰ কাৰণে আহিলোঁ। খুব ভাল লাগে মোৰ এনেকুৱা প্ৰাকৃতিক পৰিৱেশ আৰু এয়া আয়ুষ মা দেউতা বা ভিনদেউহঁতৰ মানে মোৰ বাৰ শাহু শহুৰ বাৰ ছোৱালী এবি চব ওলাইছে, চব যাব এতিয়া। মই নাযাওঁ বাৰু, বাই বাই। কিবা কিবি ভিডিঅ' বনাই আছে, বাই বাই। চশমা পিন্ধাইছা? তেতিয়া জানো কি কি দেখিলা মোক আহি ক'বহি লাগিব। কিন্তু তুমি আহা নহ'লে, মই নাযাওঁ। অ' মোৰ ব্ৰাইডটো আনিব পাহৰিলো নহয় ক'বলৈ। তহঁতক আহিলে তাৰপিছত আনি আকৌ ফূৰ্তি কৰিম, হ'ব হ'বনে? হ'ব। বলক আয়োৰাৰ ভিতৰলৈ যাওঁ। খুব ধুনীয়া পৰিৱেশ এটাৰ লগত আয়োৰাখন আছে। এই ফ্লাৱাৰটো মোক ইমান ধুনীয়া লাগিলে, ছিঙিলোঁ আৰু, বেয়া পালেও কোনোবাই নাজানো। পাইছ?
এয়া আমি ৰাতিয়ে হল আৰু যাবলৈ হল ন কাইলৈ আজি কি কি দেখিলা আজি মই ডিয়ার রাইনো টাইগার তো কেনে কে দেখিলা কথাটো কই দিয়া আকো মানুহে না জানে নহয় টাইগার তো মই দেখিলো ও যেতে আমি আহি আছিলো তেতে দেখিলো এটা পুখুরী সর মানে এক দুটা কি কয় তো ও বাফেলো আছিলে আৰু এটা ওপৰত আছিলে আৰু ডিয়ার্স কেইটামান আছিলে সব পলাইছে সেইখিনি বা আমি দেখি আছো ভালকে আকৌ টাইগাৰ দেখিলো নহয় সেই টাইগাৰটো কিছু দৌৰিছে কেনেকে কিবা এটা চিকাৰ কৰিলে তাত ব্লাডটো মই দেখিলো হয় নেকি তাৰপিছত ভয় লাগিছিলে নেকি বহুত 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 ভয় লাগিছিল আৰু এবিবাৰ ভয় লাগিছিলে নাই আইছ মুখেৰে শুনিলে আমাৰ এতিয়া শুবলৈ সময় হ'ল খুব এই সৰু বেগখন মানে আয়ুষে মই শুম আৰু কিবা এটা কোৱা আয়ুষ আজি বহুত ভাল লাগিলে এতিয়া আমি শুম তাৰপিছত উঠি ই মইতো কাইলৈ পাঁচটা মানে পুৰা জোশ আছে এতিয়াও আয়ুষক যদি কয় কোনোবাই খেলো বুলি খেলিবলৈ ৰেডি আছে নে আয়ুষ নে ভাগৰ লাগিছে ভাগৰ অকণমান লাগিছে কিন্তু মই খেলিব পাৰোঁ বাছ এই ভাত দাল খাই যে পানীও যে খাই ক'ত আমি ভাত খাইছোঁ আমিতো ভাত খোৱা নাই মানে ভাতৰ নিচিনা ভাতৰ যে খাই দিলোঁ সেইকাৰণে মই চপু যে খাই দিলোঁ সেইকাৰণে মোৰ বেজ 10-12 ৰুপিয়ালে মোৰ পেটটো বেয়া লাগিব কিন্তু মই আৰু চব অফ খেলিব পাৰোঁ হ'ব আৰু ন আজি ভিডিঅ'টো শেষ কৰোঁ ইমানতে ঠিক আছে বাই বাই টেক কেয়াৰ বাই বাই